আজি কৃষ্ণটো ইমান ধুনীয়া দেখিছেনে ৰাইজ, চালে চাই থাকিবলৈ মন যায় নহয় জানো? ইয়াৰ নামটো লক্ষ্য। বাকী এইফালে ঘটুকতে এখন কি পষ্টাৰ মাৰিলে চব, অদ্ভুত পষ্টাৰ মাৰি দিলে। একদম দুখ বিষয়ে ভাগৱ চেনেলটো থাকিলে মোৰ লগিছে এইটো, আচলতে চেনেল চুৰ কৰিব নালাগে। ইয়াক মানে চবকে দেখিলে ইয়াৰ নিজৰ দেখিলে আজি দেউকানি ভাওনা আছে, নাম পাই গলো এইটো আহিছে ভাগৱ, এইকেইটা আহিছে দৰাইজ। আজি এভাগ ধামাকা ভাওনা হ'বলৈ গৈ আছে, তো গতিকে আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব। আৰু মানে এই নামঘৰত ভাওনা হ'লে দেখিছেনে দৰ্শক, একদম মানে সন্ধিয়াতে দৰ্শক হৈ যায়, বহুত দৰ্শক হয়। গতিকে শেষলৈকে চাই থাকিব, যিমানখিনি পাৰোঁ দেখুৱাম সকলো পৰিৱেশ। বাকী আজি ভাওনা পৰিচালনা কৰিব ত্ৰিমূৰ্তি শিল্পী সমাজ ফলমণি, প্ৰাঞ্জল, খোপাবায়ন, এইকেইটাক চিনি পায় আপোনালোকে, হৰি আজি চাগে ভাও লৈছে। বাকী সেয়াই আৰু, আহি পালোঁ দেখিছেনে দৰ্শকৰ বি এফালে আমাৰ দীপদা আহি পাইছে। আৰু এইটো হৈছে শ্যামল, আমাৰ গাঁৱৰ, ই মানে আজিকালি বহুত ধুনীয়াকৈ বাঁহী বজায়, তো আজিও আহিলে বাঁহী বজাবলৈ। গোটেইখিনি আহিলা বাঁহী, চব আনিলা বাঁহী, বঢ়িয়া বঢ়িয়া। তাৰে আছে আমাৰ টিকলা গায়ন প্ৰাঞ্জলৰ আজি আছে, আশীৰ্বাদ কৰিব লাগে দিনত, ভালে ভালে হ'ল, ভাল লাগিলে। এইকেইটা অকণমান কেইটা আজি খোল বজালে, এই দাদা অকণমান এইটা ধুনীয়াকৈ খোল বজালে আজি, আজি এজনে কাল বজালে নি, এ বঢ়িয়া। তপন দা চাউণ্ড ছেট আছে আজি, এইজন আজি মিক্সাৰত মানে ঢেৰ আছে যেন লাগিছে, গোটেই গাল বহি আছে। হৈ গল দেই, বাকী তপনা মানে চবৰ লগতে মিলি থাকে যে, সেইকাৰণে তপনাৰ ওচৰত চাউণ্ডৰ ওচৰত মানুহ ভিৰ হৈ যায়গৈ। বাকী এইফালে দৰ্শক দেখিছেনে পূৰা সম্পূৰ্ণ ভাওনা আৰম্ভ হ'ব হ'লেই আৰু এতিয়া। বাকী পাঁচজন হৈছে ইমান দিনে ইয়াত যিহেতু আখৰা কৰি ল'ৰাকেইটা শিকাই বুজা আছে, গতিকে সিহঁতক অকণমান মৰম বাকীৰাই এয়া সোতৰ ওলালে, আমিও অকণমান গিলোৰ ফালে যাওঁ, কোনে কোনে ভাও লৈছে দেখুৱাওগৈ। এইটো দেখিছোঁ আহি পেলাই দেখিলোঁ আমাৰ লক্ষ্য, লক্ষ্যই আজি কৃষ্ণৰ ভাওটো গাইছে আৰু চাওক ইমান ধুনীয়া লাগিছে, মেকআপটো কৰি দিয়াৰ লগে লগে ই ক'বই নোৱাৰে, কথাত পূৰা ব্যস্ত হৈ আছে। বাকীয়ে আৰু সকলোকে দেখুৱাম, চাই থাকিব সেইকলৈকে। দৰাই আজিতো হৰি, হৰি আজি দুহাৰত নাই, হৰি আজি দম নৌকা হ'ব, মেকআপ কৰি আছে। এই ভাল চা, এইফালে ৰাইজ কৃষ্ণৰ প্ৰৱেশ হ'লেই, সময় এতিয়া কৃষ্ণৰ প্ৰৱেশ কৰোঁ ধুনীয়াকৈ, আৰু ধুনীয়াকৈ সেৱা কৰিছে সেৱকীসকলে। মালিক জেনেটা লাগিলে কনটেক্ট কৰিব।
খুব মানুহ অহা যোৱা কৰে যে সেইজনে মানে বিৰাট খং দিছে জানা আজি য'ত দেশ পিন্ধা সেই জেগাডোখৰতে মানে অহা যোৱা জেগাডোখৰ লৈ ল'লে আৰু মাথাৰ কাম নকৰা আছে খুব গালি পাই আছে জেগাডোখৰ ৰাইজ আজি এইফালে ধুব ধুব আজি বৰ দুৰ্দান্ত মানুহ একদম মানে বহুত ওখ ৰাইজ মোতকৈ ওখ দেখিছেনে ই বৰ ধুনীয়া ভাও কৰে আৰু বাকী ওলালে আৰু আজি দেখুৱাম বাৰু শেষলৈকে ইয়াৰ প্ৰৱেশ চবেশবোৰ দেখুৱাম আপোনালোকে চাব পাৰিব ভাল পাব চাই তাকে আগবাঢ়ি আহিছো আৰু কাম বুলি কি হয় নাজানো তাকে ৰাইজে আশীৰ্বাদ কৰিব আৰু ইমানো যোগ্য নহয় আৰু তথাপিতো আৰু চবে চেষ্টা কৰিব লাগে যিয়ে হওক কৰিব লাগে ধুনীয়াকে খালি শুদ্ধ কৰিব লাগে আমি আমাৰ কাৰণে ভাল লাগিলে আজি থেংক ইউ চৰাই আছে আমাৰ ৰত্ন আহিলে ৰত্ন আজি ভীম গাব মাধুৰীটো দুৰ্দান্ত যাবা হৰদিত ভিডিঅটো গম পাইছে চলি আছে চাৰ মনটো ভাল লাগিছে নাই হৰদিত ভাওটো চলিছে ভিডিঅ'টো ধুনীয়া লাগে ৰাইজে ভাল পাইছে কিন্তু ৰাইজে মৰম দিছে ভাল লাগিছে এতিয়া বৰ্তমান এই মৰম তেনেকে দি থাকিব আগলৈকে অনাগত দিনত যে এই চেনেলটো আগবঢ়াই নিব পাৰে সহায় সহায় কৰিব আজি ভীম কৰিবা ভিডিঅ' দিম ৰাইজ দেই কি ভাগ আছে বঢ়িয়া এজন আছে আজি বাকুমি উঠনি উঠতে ভাল লাগিছে দিয়া ওলাবা ধুনীয়াকে
Mamun. আমার জন পরম্পরা নহয় কিন্তু ঘটুক সেটার করি বিরোধিতা মূল বিরুদ্ধে তুলি রাষ্ট্র ঘোর পাপ করি নাকি দেবী মার শরণ ঘটুকশ তোমার এই পুত্র আর তুমি তাক বুঝাবা হিনিম্বা দাদা কে বুঝান তা যদিহে কৰিছে ফুল তেতিয়াহে বুজনীৰ হয় প্ৰয়োজন কতা মূৰ্তি স্থিতুহি একো পাপ কৰা নাই প্ৰশংসনীয় কাম কৰিছে মোৰ পুত্ৰই ৰাইজ এইফালে ভীমৰ প্ৰৱেশ হৈছে আৰু ভাওনা ভিডিঅ' অকণমান অকণমান লগাই দিছোঁ আৰু উপায় নাই ৰাইজ আৰু নয় চাইছে আজি ৰাইজ ভাওনা ভিডিঅ' অর্থ রাজ্য বলি খন্দ বন্ধে করিলে দান
ধৈর্যবান মহান মহান হিংসা দেহীন ধর্মরাজ দ্বিতীয় পন্দবময় বিকুদর। ভাওনা চলি আছে, এইবিলাক মনটোৱে চাউল চলাই আছে, ভাওনা মানে আদায় হ'ব হ'ল আৰু, ৰাইজো অকণমান সংখ্যা কমি গ'ল দেখিছেনে, এয়া হ'ল আৰু। ৰাইজ সেইফালে ভাওনা শেষৰ যুদ্ধ হৈ আছে আৰু, বাকী যাওঁগৈ বোলো, বহুত সময়ো হ'ল, এতিয়া 3 বাজিবও হ'ল। তই ই আহিছে কে দোকান দিছিলা? দোকান এটাই আৰু দেই, এটাই খতম বজাৰ ভাল সিহঁতৰ, কিবা খোৱাব নেকি? ৰাইজ ভাওনা এটাই হ'ল, যাবলৈ লৈছো, একদম দুখৰ বিষয়ে, ভাগৱত চেনেলটো থাকিলে মোৰ লৈ গুচি গ'ল। সেইটোৱে, এইটো আচলতে চেনেল চুৰ কৰিব নালাগে দেই, সঁচাকে একোডাল নাই আপোনাৰ, বেয়া কথা, চৈত্যহীন হয় নে, নোকোৱা চেনেলটো কেলে, মোৰ বহুত বহুত বেয়া বেমাৰ এটা আছে, যোনে নিচেই গম পাই যাব, সঁচা কথা।